পুনৰ স্বাগতম জনাই সকলোকে মই অজয় হাজৰিকা আজি আকৌ পুনৰ লৈ আহিছোঁ আপোনালোকক দেখাবৰ কাৰণে এটা বহুত পুৰণিকলীয়াত এটা বস্তু কি বস্তু সেইটো চাওঁ আহক এইটো দেখা পাইছে সকলোৱে এইটো এটা লেণ্ডফোন এইটো আমাৰ ঘৰত ৰখা আজি প্ৰায় পঁচিছ বছৰ হৈ গ'ল পঁচিছ বছৰে ইয়াক মই সযতনে ৰাখিছোঁ ইয়াৰ নামটো হয় ৱায়াৰলেছ লেণ্ডলাইন শ্বৰ্টফৰ্মব্লিউ এল এল গতিকতে এই ফোনটো পঁচিছ বছৰে মই সযতনে ৰাখি থৈছোঁ আপোনালোকৰ ঘৰত এনেকুৱাবিলাক কিছুমান পুৰণি বস্তু ৰাখিছেনে বাৰু যদি নাই ৰাখা এতিয়াৰ পৰা ৰাখিবলৈ চেষ্টা কৰক আজিৰ পৰা ত্ৰিছ চল্লিছ বছৰ পঞ্চাছ বছৰৰ পিছতো ভালকৈ থৈ দিয়া বস্তুটো আপোনালোকৰ ঘৰত কোনো কোনোৱে উলিয়াই পিছত পুৰণি মেমৰিজবিলাক চাই ভাল পাব গতিকতে ৰাখি থ'বচোন এইটো বস্তু বহুত দৰকাৰী বস্তু আগলৈ কামত দিব আহক তাৰপিছত মই আকৌ দেখুৱাম কিছুমান পুৰণি বস্তু এইখন দেখা পাইছে এইখন এখন হেলিকপ্টাৰ হয়নে এইখন আমাৰ ল'ৰাই আঢ়ৈৰ পৰা তিনিবছৰ বয়স যেতিয়া হৈছিলে তাক খেলিবৰ কাৰণে আনি দিছিলোঁ এতিয়া কিন্তু ল'ৰা যথেষ্ট ডাঙৰ হৈ গ'ল একৈছ বাইছ বছৰীয়া হৈ গ'ল গতিকতে এইখন হেলিকপ্টাৰ এতিয়াও বেটেৰী লগাই দিলে চলা অৱস্থাত আছে মই কিন্তু ইয়াক থৈ গৈছোঁ আপোনালোকৰ মাজৰ কোনে কোনে বাৰু এনেকৈ পুৰণি বস্তু সংৰক্ষণ কৰি ৰাখিছে জনাবচোন কমেণ্ট ছেকশ্যনত কমেণ্ট এটা কৰি ঠিক আছে আহোঁ আকৌ পৰৱৰ্তী মই এটা বেলেগ বস্তু দেখাবৰ কাৰণে এইখন কি বস্তু বাৰু চিনি পাইছেনে ইমান সুন্দৰস্বৰক মৰম লগা এখন বাছ এইখনো সেই একে বয়সতে লৈ দিয়া আছিলে লৰা যেতিয়া আঢ়ৈৰ পৰা তিনি বছৰ আছিলে এইখনো এতিয়া বৰ্তমান বেটেৰী লগাই দিলে চলা অৱস্থাত আছে মই এনেকুৱাবিলাক বস্তু সাঁচি থৈ পেলাই বহুত ভাল পাওঁ বছৰ বছৰৰ পিছত উলিয়াই পেলাই ঘৰৰ কোনো সদস্যই ইয়াক চাব পাৰিব ঠিক আছে আহক আৰু এটা মই বস্তু দেখাই আছো এতিয়াতো আজিকালি ফটোবিলাক মাৰি পেলাই মোবাইলত থয় ইজনে সিজনক দেখুৱাই আগৰ ইয়াৰ ব্যৱস্থা আছিলে ফটোৰ এলবামত থোৱা এইবিলাক এলবাম আপোনালোকৰ ঘৰত আছে নে চাগৈ আমাৰ ঘৰত কিন্তু ইয়াৰ এইবিলাক চব কালেকশ্যন আমি ৰাখি থৈছোঁ এলবাম এইবিলাকত আমি ফটো থওঁ যথেষ্ট দিনলৈ ভাল হৈ থাকে আৰু এইবিলাক মই ৰাখি থৈছোঁ তাৰ মাজতে যথেষ্টকেইটাৰ এলবাম আছে তাৰে ভিতৰত মই আপোনালোকক দুটামান দেখুৱাবলৈ চেষ্টা কৰিলোঁ এইবিলাকেই হৈ গ'ল এলবাম তাৰ ভিতৰতে আমি কিছুমান ফটো এনেকৈও থৈছোঁ মই আগৰ ভিডিঅ'ত আপোনালোকক দেখাইছিলোঁ কেমেৰা এই কেমেৰাৰ ফটো এতিয়াও আজি পৰ্যন্ত ইমান ধুনীয়া হৈ আছে বছৰ বছৰ দিনলৈকে ইয়াক একো নহয় আমি ধুনীয়াকৈ ৰাখি থৈছোঁ এইবোৰ বস্তু আজিকালি নাইকিয়া হৈ গৈছে আপোনালোকৰ ঘৰত কাৰ কাৰ ঘৰত এনেকুৱা বস্তু আছে জনাবচোন বাৰু পুৰণি বস্তু সাঁচি থৈছে যাতে বছৰ বছৰৰ পিছত ঘৰৰ কোনো সদস্যই ইয়াক চাব পাৰিব আৰু চাওক এইবিলাক বস্তু আঢ়ৈ বছৰ দুবছৰ এনেকুৱা হওঁতে খেলিবলৈ দিছিলোঁ হাতত লৈ পেলাই ল'ৰাই খেলিছিলে এই বস্তু এতিয়াও থৈ দিছোঁ আপোনালোকে ভাবিব চাগে নিশ্চয় এজন বৰ কৃপন কৰাইছিল একো বস্তু পেলাই নিদিয়ে আনক দি নিদিয়ে নহয় সেইটো কথা নহয় আচলতে মই কিছুমান বস্তু ৰাখি থৈ পেলাই ভাল পাওঁ এইবোৰ বস্তু বেলেগ ল'ৰা ছোৱালীয়েও খেলিলে আমাৰ ঘৰলৈ যিবোৰ আহে আলহী আলহীৰ লগত সৰু ল'ৰা ছোৱালী আহিলে আমি উলিয়াই দিওঁ খেলিবলৈ এইবিলাক বস্তু খেলে কিন্তু চব একেধৰণে আছে এইবিলাক বস্তু পুৰণি বস্তু কাৰ কাৰ ঘৰত সাঁচি ৰাখিছে জনাবচোন বা এনেকুৱা বস্তু ঠিক আছে সকলোকে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ ভিডিঅ' দি দীঘলীয়া নকৰোঁ সকলোকে বাই বাই